গুড মৰ্ণিং। আজি ৰাতিপুৱাই ব্লগ এটা ষ্টাৰ্ট কৰিম আৰু আজি দিনটো কি কৰোঁ কি নকৰোঁ আপোনালোকক সকলোখিনি দেখুৱাই যাম। আৰু আজি মই মোৰ হাজবেণ্ডৰ মোবাইলত কৰি আছোঁ ভিডিঅ', কাৰণ মোৰ মোবাইলৰ অকণমান প্ৰব্লেম হৈ আছে, সেইকাৰণে ভিডিঅ'বোৰ আপোনালোকৰ মাজত দিয়া হোৱা নাই আৰু ইমান ক্লিয়াৰ নাহে মোৰ মোবাইলত, সেইকাৰণে কৰা হোৱা নাই। আৰু এইটো মোবাইলত ফাৰ্ষ্ট টাইম ভিডিঅ' কৰিছোঁ, মানে হাজবেণ্ডজন যিহেতু ঘৰতে আছে তেখেত পৰহিলে যাব, মই ভাবিছোঁ ব্লগ এটা তেখেতৰ মোবাইলতে ষ্টাৰ্ট কৰি দিওঁ। আৰু এতিয়া ৰাতিপুৱা প্ৰায় 9:30 বাজিছে, আমি ব্ৰেকফাষ্ট কৰি আজৰি হৈ ল'লোঁ আৰু এতিয়া আমি এজেগালৈ যাম। আৰু ক'ত যাম কিয় যাম আপোনালোকক সকলোখিনি দেখুৱাই যাম, যিমানখিনি পাৰোঁ আপোনালোকক দেখুৱাই যাম। আৰু আপোনালোকে মোৰ ভিডিঅ'টো আৰম্ভণিৰ পৰা শেষলৈকে চাই যাব। আৰু এইফালে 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 কি কৰি আছা? এইফালে ব্যস্ত হৈ আছে, কিবা এটা কৰি আছে আৰু গম পাব কি কৰি আছে পিছত, অকণ লাহে ধীৰে গম পাম বাৰু কি কৰি আছে। এতিয়া আমি ক'ত যাম কি কৰোঁ দেখুৱাম, এতিয়া মই ৰেডি হৈ লওঁ, তাৰপিছত আকৌ আপোনালোকক লগ পাই আছোঁ। ওলাই মেলি ৰেডি হৈ ল'লোঁ আৰু এতিয়া আমি যাওঁ, আৰু মাস্কখনটো ইম্পৰ্টেণ্ট, নিবই লাগিব, আৰু লৈ যাওঁ। এতিয়া ক'ত গৈ আছোঁ আপোনালোকক গৈ একেবাৰে তাত দেখুৱাম, এতিয়া বলত যাওঁ। এয়া ফাইনেলি আমি আহি পাইছোঁহি স্কুটি ডিলাৰ, আৰু এয়া স্কুটি ডিলাৰত আহিছোঁ। আৰু আজি মই ভাবিছোঁ স্কুটি এখন ল'ম, আৰু এয়া এইখন চাইছোঁ, কালাৰটো কেনেকুৱা লাগিছে জনাবলৈ নাপাহৰিব। মোৰ কিন্তু খুব বেছি ভাল লাগিছে এই কালাৰটো, আৰু ঘৰতে আচলতে ভাবি গৈছিলোঁ মই ৰেড কালাৰত ল'ম, যিটো ভাল লাগে এই কালাৰটো, মোৰ বহুত বেছি ভাল পাওঁ এই কালাৰটো, সেইকাৰণে লৈ ল'লোঁ। আৰু বহুত ধুনীয়া লাগিছে, নিউ মডেল হয়, কেনেকুৱা লাগিছে আপোনালোকে জনাব। আৰু মই এতিয়া স্কুটিখন চাই আছোঁ কেনেকুৱানো হয় ভিতৰ চাইড, আৰু বহুত হেভি হয় স্কুটিখন, বহুত বেছি ভাল লাগিছে মোৰ। আৰু আপোনালোকৰ কেনেকুৱা লাগিছে প্লিজ কমেণ্ট কৰি জনাব। ফাইনেলি স্কুটি লৈ ল'লোঁ আৰু এতিয়া স্কুটিখন ধুবলৈ নিছে, এইফালে বহি আছোঁ আমি। হাই কৈ দিয়া, হাই। স্কুটিখন লৈ হৈ লওক, তাৰপিছত আকৌ আপোনালোকক ভালদৰে দেখুৱাম বাৰু। এতিয়া বৰ্তমান বহি আছোঁ আমি দুইজন, ভাইটি আছিলে, ভাইটি গ'ল আৰু আমি এতিয়া দুইজন বহি আছোঁ। এতিয়া মোৰ স্কুটিখন উলিয়াই ল'লোঁ, ফাইনেলি মই এইখন লৈ ল'লোঁ আৰু ভাবিছোঁ ছাইড গাৰ্ডবোৰ লগাই লওঁ, যিহেতু ছেভ হৈ থাকিব স্কুটিখন, পৰিলেও একো নহয়, সেইকাৰণে মই ভাবিছোঁ ছাইড গাৰ্ড আৰু ছিট কভাৰটো লগাই লওঁ, সেইকাৰণে লগাই ল'লোঁ। আৰু ৰ'ব ৰ'ব, মোৰ স্কুটিখন কি হয় আপোনালোকৰ চাগে নিশ্চয় জানিব মন গৈছে,
মোৰ স্কুটিখন হৈছে টিভিএছ এণ্ট্ৰক, নিউ মডেল হয় আৰু বহুত ধুনীয়া, আচলতে ডিজাইনটো খুব মৰম লগা, সেইকাৰণে লৈ ল'লোঁ। এতিয়া মোৰ স্কুটিখন কমপ্লিট হৈ গ'ল আৰু এতিয়া উলিয়াই দিছে, মই লৈ যাব লাগিব। আৰু যিহেতু মই চলাই নিব লাগিব, সেইকাৰণে ভিডিঅ' কৰিবলৈ অকণ দিগদাৰ হ'ব। আকৌ আপোনালোকক ঘৰত গৈ লগ পাই আছোঁ। কেনেকুৱা লাগিছে স্কুটি লৈ পেলাই? মিঠাই লৈ আহিলোঁ আৰু আমি এতিয়া গৈ আছোঁ মোৰ কৰোণা ভেকচিনৰ কাৰণে, ছেকেণ্ড ড'জ ল'বৰ কাৰণে। আৰু আমি এতিয়া গৈ আছোঁ, কিন্তু পাওঁনে নাই ঠিক নাই, কাৰণ বহুত দেৰি হৈ গ'ল। হ'লেও গৈ আহোঁ, যদি পাই যাওঁ তেতিয়াহ'লে লগাম আপোনালোকক, গৈ আকৌ লগ পাই আছোঁ। এতিয়া আহিছিলোঁ কৰোণা ভেকচিন ল'বলৈ আৰু মোৰ ছেকেণ্ড ড'জ আছিলে, কৰোণা ভেকচিন ল'বলৈ আহিছিলোঁ ইয়াত, কিন্তু মানুহ নাই কাৰণে বন্ধ কৰি দিলে। সেইকাৰণে এতিয়া মই এনে অহা হ'ল, সেইকাৰণে এতিয়া আকৌ ঘৰ যাম। আৰু আপোনালোকক ভিডিঅ'টো এইখিনিতে সমাপ্ত কৰিম। আৰু এতিয়া যিহেতু ক'ভিড ভেকচিনটো মোৰ লোৱাও নহ'ল, ছেকেণ্ড ড'জটো মই কালি পৰহি মানে লৈ ল'ম বাৰু। আজি যিহেতু বন্ধ হৈ গ'ল আমি আহি পোৱালে, আৰু স্কুটিখন লোৱাৰ কাৰণে আচলতে বহুত দেৰি হৈ গ'ল আমাৰ। এতিয়া আমাৰ কেইটামান কাম আছে, সেইকেইটা কৰি লওঁ, তাৰপিছত আজি আপোনালোকৰ মোৰ ভিডিঅ'টো ইমানতে সমাপ্ত কৰিম। আৰু যদি ভাল লাগিল মোৰ ভিডিঅ'টো চাই, তেতিয়াহ'লে কি কৰিব লাগিব কৈ দিয়া, লাইক কমেণ্ট শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি ঘণ্টিটো বজাই দিব, কৰি দিব দেই। বাই বাই।